নমস্কাৰ। ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰীদেৱৰ এটি কবিতা। এদিনলৈ বহু দূৰ বাট, বহু উচ্চতাৰ পৰা শেষ হৈ যাওক বুলি পেলাই দিলেও মোৰ দুবাহুত দেউকা গজি উঠিব। জীৱনৰ প্ৰতি প্ৰগাঢ় প্ৰেমে মোক জীয়াই ৰাখিব। হাত ভৰি বান্ধি ডুবি যাওক বুলি সমুদ্ৰত দলিয়াই দিলেও ঢৌৰ আঘাতত খুলি যাব বন্ধন। মই পুনৰ উঠি আহিম পাৰলৈ বাউসীৰ জোৰত। মৰহি যাওক বুলি মৰুভূমিত এৰি থৈ আহিলেও লহ পহকৈ মই বাঢ়ি আহিম সুৰভিত ফুল হৈ ৰৌদ্ৰদগ্ধ ধূলিৰ মাজত। গাঢ়তম অন্ধকাৰৰ মাজত সুমুৱাই থলেও মই এদিন ওলাই আহিম অনিৰ্বাণ প্ৰদীপৰ ৰূপত। আন্ধাৰ বাটত আলোকস্তম্ভ হৈ বাট দেখুৱাম দিশহাৰা পথিকক। মই এক অক্ষয় বন্তি, যি কেতিয়াও নিৰ্বাপিত নহয়। শত সহস্ৰ বছৰ ধৰি খহটা শিলৰ সোপানৰ উখুৰা মুখুৰা ঢাপবোৰেৰে খুপি খুপি মই ওপৰলৈ উঠি আহিছোঁ। এতিয়াও মই অবিশ্ৰান্ত। ৰক্তৰ বন্যাত উটুৱাই দিলেও শেষ কৰিব নোৱাৰা মোক। মই যে প্ৰগাঢ় ভালপোৱাৰে জীৱনৰ সাধক। অতীতক মই এদিন মৃতদেহৰ দৰে বিসৰ্জন দিম। পীড়াৰ সকলো চিন মচি দিম দুহাতেৰে, যিদৰে জোৱাৰৰ ঢৌৱে মচি দিয়ে সমুদ্ৰ তীৰৰ মানুহৰ ভৰিৰ খোজ। অতীতৰ ধূলি আৰু তেজ লগা মলিয়ন পোছাক খুলি থৈ মই পৰিধান কৰিম প্ৰেমৰ পোছাক। অৱগাহন কৰিম ভৱিষ্যতৰ প্ৰশান্তিৰ সমুদ্ৰত। সুখ মানুহৰ জন্মসূত্ৰে লাভ কৰা মৌলিক অধিকাৰ। সকলো মানুহ এদিন সুখী হ'ব, জীৱন হ'ব প্ৰশান্তিময়। এই আশাৰ বাণী আজি লিখি থলো মোৰ কবিতাত। চাই থাকা এদিন ফলিয়াব, সেই এদিনলৈ এতিয়াও বহু দূৰ বাট।